Hello everyone, welcome to current affairs session of Ajmal IAS Academy. আমি প্ৰত্যেক উইকৰ কাৰেণ্ট এফেয়াৰ্ছটো আমি কভাৰ কৰোঁ যি যোৱা সপ্তাহৰ যিকেইটা ইম্পৰ্টেণ্ট নিউজ আছিলে সেইকেইটা আজি মই ল'ব বিচাৰিছোঁ প্ৰথম টপিকটো আছিলে ইণ্টাৰ ষ্টেট ৱাইল্ড লাইফ এক্সচেঞ্জ আসাম মধ্যপ্ৰদেশ ইনিচিয়েটিভ আমাৰ কিছুমান ৱাইল্ড লাইফ এক্সচেঞ্জৰটো পাৰ্ট যিটো ৱাইল্ড লাইফ প্ৰটেকশ্যন 1972 আণ্ডাৰত চাইণ্টিফিক আমি এনিমেলছবিলাক আমি ৰিলোকেশ্যন কৰিব পাৰোঁ তাৰ ফলতে আসাম আৰু মধ্যপ্ৰদেশে কিছুমান এক্সটিং বা মানে কিছুমান এনডেঞ্জাৰ্ড এনিমেল দুইখন ষ্টেটৰ মাজত এক্সচেঞ্জ কৰিছে সেইটোৰ বিষয়ে আমি চাম তাৰপিছত ছেকেণ্ড টপিকটো ইলিগেল আৰ্থ এক্সকেভেশ্যন থ্ৰিটেন্স জেৰেঙা পথাৰ হেৰিটেজ আমি জানো যে সতী জয়মতীৰ যোৰ মৃত্যু হৈছিলে মৃত্যু জেৰেঙা পথাৰতে হৈছিলে এটা আহোমৰ লগত জড়িত আহোম হিষ্ট্ৰীৰ লগত জড়িত এটা আৰ্কলজিকেল ছাইট বুলি আমি ক'ব পাৰিম এটা হেৰিটেজ ছাইট বুলি ক'ব পাৰিম এই টপিকটোৰ বিষয়ে চাম তাৰপিছত 3 নম্বৰ টপিকটো LACHIT-1 নৰ্থ ইষ্ট ফাৰ্ষ্ট ছেটেলাইট এণ্টাৰ স্পেচ এৰা নৰ্থ ইষ্টৰ প্ৰথম ছেটেলাইট যিটো আসাম ডন বস্কো ইউনিভাৰ্চিটিয়ে যিটো এই ছেটেলাইট প্ৰগ্ৰেমটোৰ লগত জড়িত এই স্কিমটোৰ বিষয়ে চাম এই টপিকটোৰ বিষয়ে চাম তাৰপিছত ফ'ৰ্থ টপিকটো চেণ্টাৰ ৰিলিজ 20.70 crore ফৰ প্ৰজেক্ট টাইগাৰ এণ্ড এলিফেণ্ট স্কিম ইন আসাম প্ৰজেক্ট টাইগাৰ আৰু প্ৰজেক্ট এলিফেণ্ট স্কিমটোৰ বিষয়ে চাম আমাৰ অসমত কিমানখন টাইগাৰ ৰিজাৰ্ভ আছে কিমানখন এলিফেণ্ট ৰিজাৰ্ভ আছে গোটেইটো এই টপিকটোৰ বিষয়ে চাম তাৰপিছত মকৰ সংক্ৰান্তি ফ্ৰম পেন ইণ্ডিয়া টু আসাম মাঘ বিহু আমাৰ এই যি মকৰ সংক্ৰান্তি উৎসৱ বা মাঘ বিহুৰ বিষয়েও অলপমান আজি আমি কাৰেণ্ট এফেয়াৰ্ছত আলোচনা কৰিম যিটো প্ৰথম টপিক আছিলে প্ৰথম টপিকটো হৈছে ইণ্টাৰ ষ্টেট ৱাইল্ড লাইফ এক্সচেঞ্জ আসাম এণ্ড মধ্য প্ৰদেশ ইনিচিয়েটিভ দ্য চিফ মিনিষ্টাৰ অফ মধ্য প্ৰদেশ এণ্ড আসাম হেভ ৰিচ এ প্ৰিন্সিপালড agreement to launch an interstate wildlife exchange program aimed at reviving locally extinct species and strengthen biodiversity management. অসম চৰকাৰ আৰু মধ্যপ্ৰদেশ চৰকাৰৰ লগত এটা বুজাবুজি চুক্তি হৈছে য'ত মধ্যপ্ৰদেশৰ পৰা কিছুমান স্পেচিছ অসমত ৰিলোকেশ্যন কৰা হ'ব আৰু অসমৰ পৰা কেইটামান স্পেচিছ মধ্যপ্ৰদেশত ৰিলোকেশ্যন কৰা হ'ব হোৱাট ইজ ৱাইল্ড লাইফ এক্সচেঞ্জ প্ৰগ্ৰেম দ্য প্ৰগ্ৰেম ইনভল্ভ প্লান্ট ট্ৰান্সলোকেশ্যন অফ চিলেক্ট ৱাইল্ড লাইফ স্পেচিছ বিটুইন টু ষ্টেট অভাৰ দ্য নেক্সট 3 years based on ecological suitability and scientific assessment. From Assam to Madhya Pradesh, 50 wild water buffalo to be reintroduced in Kanha Tiger Reserve. Amar Assomor pra 50 ta wild water buffalo reintroduce kora hobo Madhya Pradeshor Kanha Tiger Reserve. One pair of one rhinoceros Madhya Pradesh hole relocation kora hobo jate tat ei duta populationor jate ei duta animalor population tat barhabo pari ba সংৰক্ষণ কৰিব পাৰি তাৰ পিছত 3 কিং কবৰাছ ঠিক আছে ৰাইনো এণ্ড কবৰাছ 3 কিং কবৰাছ এই অসমৰ পৰা এই তিনিটা এনিমেল আমাৰ ইয়াৰ পৰা ৰিলোকেট কৰাব মধ্যপ্ৰদেশলৈকে প্ৰথমতে 50টা ৱাইল্ড ৱাটাৰ বাফেলো 1 পেয়াৰ অফ 100 ৰাইনোচৰ্ছ এণ্ড 3 কিং কবৰাছ ৰাইনোছ এণ্ড কবৰাছ উইল ইনিচিয়েলি বি হাউচ এট বান বিহাৰ নেশ্যনেল পাৰ্ক ফৰ এক্লাইমেটাইজেশ্যনছ প্ৰথমে এই যিটো কবৰা আৰু আমাৰ ৰাইনোচৰক ৰখা হ'ব বান বিহাৰ নেশ্যনেল পাৰ্কত অলপমান এডাপ্টেশ্যনৰ কাৰণে তাৰ পিছত ৰিলিজ কৰা হ'ব কানহা টাইগাৰ ৰিজাৰ্ভত আৰু মধ্যপ্ৰদেশৰ পৰা অসমলৈ অনা হ'ব 1 পেয়াৰ অফ টাইগাৰ্ছ আৰু 6 মাগাৰ ক্ৰক'ডাইলছ আমাৰ অসমৰ পৰা মধ্যপ্ৰদেশলৈ কি কিনিব ৱাইল্ড ৱাটাৰ বাফেলো কবৰাছ আৰু ৰাইনো আৰু মধ্যপ্ৰদেশৰ পৰা অসমলৈ কি অনা হ'ব মধ্যপ্ৰদেশৰ পৰা অসমলৈ অনা হ'ব 1 পেয়াৰ অফ টাইগাৰ এণ্ড 6 মাগাৰ ক্ৰক'ডাইলছ why does this matter for conservation? The wild water buffalo is an endangered species with a global population of a fewer than 4,000, most of which survive in Assam in protected areas such as Jerenga and Manos. Amar jitu wild water buffalo, etu jodi ami IUCN status sao, eta endangered species category ase, jot eteo population less than 4,000 ase, aru basically amar Assomor Manos aru amar Jerenga National Park ot poa jay. The species had become locally extinct in Madhya Pradesh over a century ago. আৰু এই যি দুটা স্পেচিছ বাফেলো আৰু বাফেলোৰ যি বাফেলোৰ স্পেচিছ অলৰেডি মধ্যপ্ৰদেশত এক্সটিং হৈছে সেইকাৰণে আমাৰ অসমৰ পৰা তাত মধ্যপ্ৰদেশত পুনৰ আকৌ তাত ৰিলোকেট কৰা হ'ব এ চাইণ্টিফিক ষ্টাডি বাই ৱাইল্ড লাইফ ইনষ্টিটিউট অফ ইণ্ডিয়া আইডেণ্টিফাই কানহা টাইগাৰ ৰিজাৰ্ভ এজ সুইটেবল ডিউ টু এক্সটেনচিভ গ্ৰাছলেণ্ড ৰিলায়েবল ৱাটাৰ চ'ৰ্চেছ এণ্ড ল' হিউমেন ডিষ্টাৰ্বেঞ্চেছ তো ৱাইল্ড লাইফ যিটো ৰিচাৰ্চ ইনষ্টিটিউটৰ ষ্টাডিৰ মতে কানহা নেশ্যনেল পাৰ্কটো মধ্যপ্ৰদেশৰ সুইটেবল হ'ব ফৰ দ্য ৰিলোকেশ্যন অফ আমাৰ ৰাইনো আৰু ৱাটাৰ বাফেলো তাৰপিছত আমি যদি চাওঁ পলিচি এণ্ড লিগেল আমি যদি ইয়াত কণ্টেক্সটো চাওঁ এলাইন উইথ দ্য ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্ট অফ 1972
which allows scientific management and translocation of conservation. Wildlife Protection Act 1972 আণ্ডাৰত কিছুমান এনিমেল এখন ষ্টেটৰ পৰা এখন ষ্টেটলৈ মানে এক্সচেঞ্জ কৰিব পাৰে ফৰ সাইণ্টিফিক কনজাৰভেশ্যন এণ্ড মেনেজমেণ্ট reflect India's commitment to ecosystem restoration and biodiversity conservation under global framework like Convention of Biological Diversity. Amar AG animal translocation jitu kora hobo etu kora hobo under the Act of Wildlife Protection Act of 1972. Wildlife Protection Act 1972 permit kore kisuman species endangered species ekhon state or pa ekhon state leke translocate koribo pare for scientific management. Thik ase. তাৰপিছত সেকেন্ড টপিকটো হৈছে ইলিগেল আৰ্ট এক্সকেভেশনস থ্ৰিটেন জেৰেঙা পথাৰ হেৰিটেজ নিউজটো বৰ বিশেষ যদি ইম্পৰ্টেণ্ট নহয় কিন্তু ইয়াত আমাৰ জেৰেঙা পথাৰ যিখন হেৰিটেজ বা যিটো আহোম হিষ্ট্ৰীৰ লগত জড়িত এই জেৰেঙা পথাৰৰ বিষয়ে অকণমান আমি জনাটো দৰকাৰ দ্য অল আছাম টাই আহোম ষ্টুডেণ্ট ইউনিয়ন হেজ সাবমিটেড এ মেমৰেণ্ডাম টু দ্য ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যন অফ শিৱসাগৰ ৰেইজিং এলাৰ্ম অভাৰ ইলিগেল আৰ্ট এক্সিবিশ্যন এট জেৰেঙা পথাৰ এণ্ড ৱাইল্ড লাইফ ক্ৰাইমছ এট পহুগড় ইয়াত আমাৰ নিউজটো বৰ বিশেষ ইম্পৰ্টেণ্ট নহয় কিন্তু ইয়াত আমি দুটা বস্তুৰ বিষয়ে চাম এটা প্ৰথমতে চাম জেৰেঙা পথাৰৰ বিষয়ে চাম আৰু পহুগড়ৰ বিষয়ে চাম পহুগড়টো হৈছে ৰুদ্ৰসিংহই স্থাপন কৰা এছিয়াৰ সবতকৈ প্ৰথমখন নেচাৰেল জু বুলি ইয়াক মনা হয় আমি জেৰেঙা পথাৰ কিয় ইম্পৰ্টেঞ্চ জেৰেঙা পথাৰ ইজ নট মেয়াৰলি এ ফিজিকেল লেণ্ডস্কেপ ইট ইজ এ চিম্বল অফ আছামিজ চেক্ৰিফাইচ কাৰেজ এণ্ড আইডেণ্টিটি কাৰণ কিয়নো এই জেৰেঙা পথাৰতে আমাৰ সতী জয়মতীক ইয়াতে মৃত্যুদণ্ড দিয়া হৈছিলে সতী জয়মতীক ইয়াতে অত্যাচাৰ কৰা হৈছিলে লালুকখোলা বৰফুকনৰ অৰ্ডাৰত ঠিক আছে সতী জয়মতীয়ে ইয়াতে প্ৰাণ ত্যাগ তেখেতে কৰিছিলে ইট ইজ ক্লোজলি এছ'চিয়েটেড উইথ জয়মতী কুঁৱৰী ৰিভাৰ্ড ফৰ হাৰ ৰেজিষ্টেঞ্চ এণ্ড মাৰ্টিডম ডিউৰিং দ্য আহোম পিৰিয়ড ইন দ্য 17th century জয়মতী কুঁৱৰী ৱাইফ অফ প্ৰিন্স গদাপানী ৱাজ টাইড টু থৰ্নি প্লাণ্ট এণ্ড টৰ্চাৰ টু ডেথ এট দিছ ভেৰি স্পট ফৰ 14 days আৰু এই জেৰেঙা পথাৰখন হিষ্টৰিকেলি সেইকাৰণে ইম্পৰ্টেণ্ট কাৰণ কিয়নো গদাধৰ সিংহৰ পত্নী জয়মতী কুঁৱৰীক ইয়াত এই পথাৰখনতে 14 দিনলৈকে অত্যাচাৰ কৰা হৈছিলে আৰু তেখেতে অত্যাচাৰ সহ্য কৰিব নোৱাৰি শেষত তেখেতে 14 দিনলৈকে তেখেতে অত্যাচাৰ সহ্য কৰিব নোৱাৰি তেখেতে নিজৰ প্ৰাণ আহুতি দিছিলে আৰু এইটো আমাৰ অসমীয়া নাৰী সমাজৰ এটা চিম্বল অফ কাৰেজ বা চিম্বল অফ ৰেজিষ্টেঞ্চ হিচাপে প্ৰতিষ্ঠা কৰিবলৈ সক্ষম হৈছে she refused to reveal her husband whereabouts to the tyrannical Lora Raja Sulikfa. The site hold heritage value as well as ecological importance, making it vulnerable to both cultural loss and environmental degradation. তো আমি জয়মতীৰ আমাৰ এই যিখন জেৰেঙা পথাৰখন কাৰ লগত জড়িত সতী জয়মতী কুঁৱৰী আৰু জয়মতী কুঁৱৰী কোন আছিলে জয়মতী কুঁৱৰী গদাধৰ সিংহৰ পত্নী আছিলে তাৰপিছত যদি আমি চাওঁ পহুগড় এছিয়াছ ফাৰ্ষ্ট নেচাৰেল জু located to the west of the Jerenga Pathar, Pahugor is engineered an ecological marvel by Sorgodeo Rudrokingho. Aru ei jikhon Pahugor khon protishta korisile Sorgodeo Rudrokingho. It was designed an open habitat zoo centuries before the modern concept of safari park existed. Animals were kept in enclosure created in earthen ramparts, gore and water channels. Today it functions as a critical wetland ecosystem and a sanctuary for a winter migratory birds like boar-headed ghosts and Siberian pelican. আমি এই দুটা যিটো সাইট যিটো নেচাৰেল সাইট বা এই যি দুটা আমাৰ হেৰিটেজ সাইট এই দুটাৰ বিষয়ে আমি অলপ জানি থ'লে হ'ল জেৰেঙা পথাৰ জয়মতী কুঁৱৰীৰ লগত এছ'চিয়েটেড আৰু পহুগড় যিটো কোৱা হয় এছিয়াৰ ফাৰ্ষ্ট নেচাৰেল জু সেইখন কোনে প্ৰতিষ্ঠা কৰিছিলে স্বৰ্গদেউ ৰুদ্ৰসিংহই তাৰপিছত যিটো নেক্সট টপিকটো আছিলে LACHIT-1 নৰ্থ ইষ্ট ফাৰ্ষ্ট ছেটেলাইট এণ্টাৰ স্পেচ এৰা In a landmark moment for Assam and Northeast, Assam Don Bosco University is set to launch LACHIT-1, the first satellite from Northeast region aboard Indian Space Research Organization PSLV C62 mission. Aru ei jitu satellite etu launch kora hoise Indian Space Research Organization PSLV C62 mission or under. LACHIT-1 or bikhoye jodi ami ekon sao LACHIT-1 is a part of Dhruva Space Polar Access program. It was named after Lachit বৰফুকন আৰু এই যিটো লাচিত যিটো আমাৰ যিটো লাচিত যিটো আমাৰ ছেটেলাইট সেইটো কাৰ নামেৰে নামাকৰণ কৰা হৈছে আমাৰ আহোমৰ সেনাপতি যি বেটেল অফ শৰাইঘাটৰ হিষ্ট্ৰীৰ লগত জড়িত লাচিত বৰফুকনৰ নামত এইটো নামকৰণ কৰা হৈছে চিম্বলাইজিং কাৰেজ ৰেজিলিয়েঞ্চ এণ্ড ৰিজনেল প্ৰাইড The satellite has been developed using Dhruva Space Flight Qualified P. platform under Ostro program for academia. It will be deployed using DSOD IU separation system.
এই যিমানখিনি পইণ্টছ ইয়াত আছে সেই গোটেইখিনি পইণ্টছ ইম্পৰ্টেণ্ট হয় প্ৰিলিমছৰ কাৰণে আমি প্ৰথমতে মনত ৰাখিব লাগিব লাচিত যিটো এইটো ছেটেলাইট এইটো কোনখনে নৰ্থ ইষ্টৰ যিটো প্ৰথম ছেটেলাইট কোনে লঞ্চ কৰিছে আছাম ডন বস্কো ইউনিভাৰ্চিটিয়ে ঠিক আছে কোনটো প্ৰগ্ৰেমৰ আণ্ডাৰত হয় ইণ্ডিয়ান স্পেচ ৰিচাৰ্চ অৰ্গেনাইজেশ্যন PSLV C62 আণ্ডাৰ মিছনৰ আণ্ডাৰত আৰু এই যদি আমি যদি এই প্ৰগ্ৰেমটোৰ বিষয়ে চাওঁ বা এই ছেটেলাইটটোৰ বিষয়ে চাওঁ এই ছেটেলাইটটোৱে কি ক্ষেত্ৰত সহায় কৰিব ডিজাষ্টাৰ কমিউনিকেশ্যনৰ ক্ষেত্ৰত সহায় কৰিব ছেটেলাইট বেছড ষ্ট'ৰ এণ্ড ফৰৱাৰ্ড ছিষ্টেম আৰ ক্ৰুচিয়েল ডিউৰিং ফ্লাডছ লেণ্ডশ্লাইড এণ্ড নেচাৰেল ফেইলাৰ হুইচ উৰ কমন ইন দ্য নৰ্থ ইষ্ট এই ফ্লাডছ লেণ্ডশ্লাইড এইবিলাক মেনেজমেণ্ট বা এইবিলাক ট্ৰেকেল কৰিবৰ কাৰণে বা এইবিলাক স্পেচিফিক ডাটা ইয়াৰ পৰা পাবলৈ এই ছেটেলাইটটোৰ থ্ৰুদি সহায় হ'ব একাডেমিক কেপাচিটি বিল্ডিং স্কিল ডেভেলপমেণ্টত ইয়াৰ বহুত বেছি গুৰুত্ব এণ্ড মাৰ্কছ দ্য ফৰ্মেল এণ্ট্ৰি অফ নৰ্থ ইষ্ট ইনটু ইণ্ডিয়ান স্পেচ ইক'ছিষ্টেম ইট এলাইন উইথ ইণ্ডিয়াছ পুছ টুৱাৰ্ডছ প্ৰাইভেট ছেক্টৰ পাৰ্টিচিপেশ্যন এণ্ড একাডেমিক ইনভলভমেণ্ট ইন স্পেচ আণ্ডাৰ ৰিফৰ্ম আৰু এই প্ৰগ্ৰেমটোৰ পৰা আমাৰ যি অসমৰ বা নৰ্থ ইষ্টৰ যি আমাৰ যি আমাৰ চাইণ্টিফিক ইক'ছিষ্টেমটোক এটা বহুত বেছি পৰিৱৰ্তন আনিবলৈ সক্ষম হ'ব আৰু আমাৰ যি আমাৰ নৰ্থ ইষ্ট বা আমাৰ অসম পাৰ্টিকুলাৰলি অসম আমাৰ ইণ্ডিয়ান যিটো আমাৰ স্পেচ ইক'ছিষ্টেমত এটা গুৰুত্বপূৰ্ণ ভূমিকা মানে পালন কৰিব পাৰিব ইনষ্টিটিউচনেল কলাবৰেশ্যন যদি আমি চাওঁ ডেভেলপ উইথ ধ্ৰুৱ স্পেচ এ হায়দৰাবাদ বেছড স্পেচ টেকনলজি কোম্পানী ইন কলাবৰেশ্যন উইথ নেশ্যনেল ইনষ্টিটিউট অফ MEHR ৰেডিঅ' ষ্ট্ৰাকচাৰ ট্ৰেইনিং প্ৰগ্ৰেম will be conducted on MEHR satellite for emergency response. Mission operation will use Dhurba Space Integrated Space Operation Command Suite. তো এই আমাৰ যিটো আমাৰ লাচিত যিটো ছেটেলাইট এইটো কোনে লঞ্চ কৰিছে কি ক্ষেত্ৰত ইয়াৰ পৰা সহায় হ'ব ঠিক আছে আমাৰ নৰ্থ ইষ্টৰ যিটো ছেটেলাইট ইক'ছিষ্টেম বা নৰ্থ ইষ্টৰ যিটো স্পেচ ইক'ছিষ্টেমটো ইয়াৰ ফলত বহুত বেছি পৰিৱৰ্তন আহিব এই গোটেইখিনি বস্তু প্ৰিলিমছৰ কাৰণে বা মেইনছৰ কাৰণে ইম্পৰ্টেণ্ট হৈ যায় তাৰপিছত নেক্সট টপিকটো আছে চেণ্টাৰ ৰিলিজ 20.70 crore for Project Tiger and Elephant scheme in Assam. The Ministry of Environment, Forest and Climate Change has released 20.70 crore as the second installment under Project Tiger Elephant scheme for Assam in the current financial year 2025 to 2026. বৰ বিশেষ যদি এই নিউজটো যদি বৰ বিশেষ গুৰুত্ব নহয় কাৰণ আমি যদি এই নিউজটো বৰ বিশেষ ইমান গুৰুত্ব নহয় কিন্তু এই নিউজটোৰ থ্ৰুদি আমি প্ৰজেক্ট টাইগাৰ কি হয় আৰু প্ৰজেক্ট এলিফেণ্ট কি হয় তাৰ বিষয়ে আমি অলপমান জানিব চেষ্টা কৰিম কিমানখন এলিফেণ্ট ৰিজাৰ্ভ অসমত আছে কিমানখন টাইগাৰ ৰিজাৰ্ভ অসমত আছে এই বস্তুখিনি আমি ফেক্সুৱেল ইনফৰমেশ্যনখিনি আমি জানিবলৈ চেষ্টা কৰিম কি ডিটেইলছ অফ দ্য ৰিলিজ দ্য ফাণ্ডছ উইল বি ইউটিলাইজ এক্সক্লুচিভলি বাই অল দ্য 4 টাইগাৰ ৰিজাৰ্ভ অফ আছাম আৰু আমাৰ অসমত টোটেল কেইখন টাইগাৰ ৰিজাৰ্ভ আছে 4খন টাইগাৰ ৰিজাৰ্ভ আছে আৰু এই ফাণ্ডটো 4খন টাইগাৰ ৰিজাৰ্ভতে এক্সক্লুচিভলি ইউজ কৰা হ'ব আমাৰ অসমত 4খন টাইগাৰ ৰিজাৰ্ভ কি আছে কাজিৰঙা টাইগাৰ ৰিজাৰ্ভ ওৰাং টাইগাৰ ৰিজাৰ্ভ নামেৰি টাইগাৰ ৰিজাৰ্ভ এণ্ড মানস টাইগাৰ ৰিজাৰ্ভ আমি ইয়াতে যদি আমি মনত ৰাখিবলৈ আমি যদি নিমনিক্স বনাওঁ আমি মং বুলি মনত ৰাখিব পাৰোঁ মানস টাইগাৰ ৰিজাৰ্ভ ওৰাং টাইগাৰ ৰিজাৰ্ভ আৰু নামেৰি টাইগাৰ ৰিজাৰ্ভ কাজিৰঙা নেশ্যনেল পাৰ্ক ঠিক আছে এই 4খন নেশ্যনেল পাৰ্কেই হৈছে আমাৰ টাইগাৰ ৰিজাৰ্ভ দ্য গ্ৰাণ্ট ইজ ৰিলিজ আণ্ডাৰ চেণ্ট্ৰেলি স্পন্সৰ প্ৰজেক্ট টাইগাৰ এলিফেণ্ট স্কিম ইমপ্লিমেণ্টেড থ্ৰু নেশ্যনেল টাইগাৰ কনজাৰ্ভেশ্যন অথৰিটি আৰু এই যিটো আমাৰ যিটো প্ৰজেক্ট টাইগাৰ বা প্ৰজেক্ট এলিফেণ্ট এইটো এটা চেণ্ট্ৰেলি স্পন্সৰ স্কিম হয় চেণ্ট্ৰেলি স্পন্সৰ স্কিম মানে য'ত চেণ্ট্ৰেল গভৰ্ণমেণ্ট আৰু ষ্টেট গভৰ্ণমেণ্টে মিলি এই স্কিমটো লঞ্চ কৰিছে ঠিক আছে বা দুইখন গভৰ্ণমেণ্টৰ চেণ্ট্ৰেল গভৰ্ণমেণ্ট এণ্ড ষ্টেট গভৰ্ণমেণ্টৰ পইচা ইউজ কৰা হয় আৰু কোনটো অথৰিটিৰ থ্ৰুদি ৰিলিজ কৰা হয় ইমপ্লিমেণ্ট কৰা হয় নেশ্যনেল টাইগাৰ কনজাৰ্ভেশ্যন অথৰিটি যিটো এটা এই নেশ্যনেল টাইগাৰ কনজাৰ্ভেশ্যন অথৰিটিটো বনিছে ৱাইল্ড লাইফ কনজাৰ্ভেশ্যন এক্ট অফ 1972 আণ্ডাৰতে প্ৰজেক্ট টাইগাৰ আৰু এলিফেণ্টৰ বিষয়ে যদি আমি অকণ চাওঁ ইট ইজ এ চেণ্ট্ৰেলি স্পন্সৰ ৱাইল্ড লাইফ কনজাৰ্ভেশ্যন প্ৰগ্ৰেম চেণ্ট্ৰেলি স্পন্সৰ মানে চেণ্ট্ৰেল গভৰ্ণমেণ্টে ইয়াত স্পন্সৰ কৰে ষ্টেট গভৰ্ণমেণ্টবিলাকক অফ দ্য মিনিষ্ট্ৰী অফ এনভাইৰনমেণ্ট ফৰেষ্ট এণ্ড ক্লাইমেট চেঞ্জ এইম এট প্ৰটেক্টিং ইণ্ডিয়াছ ফ্লেগশ্বিপ স্পেচিছ টাইগাৰ্ছ এণ্ড এলিফেণ্ট আৰু এই যিটো প্ৰজেক্ট টাইগাৰ আৰু প্ৰজেক্ট এলিফেণ্টৰ মূল উদ্দেশ্যটোৱে হৈছে টাইগাৰ পপুলেশ্যনটো আমি সংৰক্ষণ কৰিব লাগে আৰু এলিফেণ্ট পপুলেশ্যনখিনি আমি সংৰক্ষণ কৰিব লাগে বা ফিউচাৰত ইয়াৰ পপুলেশ্যন বঢ়াব লাগে Project Tiger was launched in 1973 to ensure the survival of Bengal tiger by conserving core habitats, strengthening protection and reducing human-wildlife conflict. আৰু এই যিটো প্ৰজেক্ট টাইগাৰ যিটো স্কিম যিটো চেণ্ট্ৰেলি স্পন্সৰ স্কিম সেইটো লঞ্চ কৰা হৈছিলে ইন দ্য ইয়াৰ 1973 আৰু ইয়াৰ আমাৰ যিটো মেইন উদ্দেশ্যই হৈছে যি বেংগল টাইগাৰৰ যি পপুলেশ্যন সেইটো কনজাৰ্ভ কৰিব লাগে আৰু হিউমেন ৱাইল্ডলাইফৰ যিটো আমাৰ কণ্ট্ৰাডিকশ্যন বা যিটো আমাৰ কনফ্লিক্ট সেই কনফ্লিক্টটো ৰিডিউচ কৰাৰ এটা মূল উদ্দেশ্য
আৰু এই স্কিমটো ইমপ্লিমেণ্ট কৰে নেশ্যনেল টাইগাৰ কনজাৰ্ভেশ্যন অথৰিটিয়ে Project Elephant আৰু এটা Project Elephant it was started in 1992 focusing on the conservation of Asian elephant their migration corridors and welfare while addressing issue like human elephant conflict আৰু যেটো Project Elephant projectটো launch কৰা হৈছিল in the year 1992 আৰু ইয়াৰে মূল উদ্দেশ্যটো হৈছে for the conservation of Asian elephant both the schemes were merged in the mid 2023 আৰু এই দুইটা স্কিম যেটো Project Tiger 1973 আৰু Project Elephant 1992 যি এই দুটা স্কিমক একেলগে মাৰ্জ কৰি দিছিলে 2023 under the merge Project Tiger and Project Elephant scheme ঠিক আছে 2023 এই দুটা প্ৰজেক্টক মাৰ্জ কৰি Project Elephant and Project Tiger বুলি কোৱা হৈছিল the center provide financial assistance to states for habitat management and restoration anti poaching surveillance eco development community participation conflict mitigations compensation scientific monitoring using technology including satellite imagery. Funds are released in installment and must be used strictly as per approved conservation plans with mandatory reporting and monitoring to the ensure accountability. আৰু এই গুটে যেটো আমাৰ এই যিখিনি ফান্ডখিনি ৰিলিজ হৈছে বেসিক্যালি টাইগাৰ পপুলেশন আৰু এলিফেন্ট পপুলেশনক কনজাৰ্ভ কৰিব লাগে তাৰ লগতে যিখিনি এলিফেন্ট কৰিডৰ বা টাইগাৰ কৰিডৰখিনিক প্ৰটেক্ট কৰিব লাগে ঠিক আছে আৰু আমাৰ হিউম্যান আৰু বা যি ওয়াইল্ডৰ মাজত যিখিনি হিউম্যান বা ওয়াইল্ড এনিমেলৰ মাজত যিখিনি সংঘাত সেইখিনি দূৰ কৰিব লাগে আৰু দুটা আগতে বেলেগ বেলেগ স্কিম আছিল 1970 সেন্ট্ৰেল স্পন্সৰ স্কিম যেটো বেলেগ বেলেগ নাম লোৱা হৈছিল Project Tiger 1973 আৰু Project Elephant 1992 কিন্তু 2023 চনত এই দুটা স্কিমক একেলগ কৰি দিছিল তাৰ পিছত আমি আজি যদি লাষ্ট টপিকটো চাও মকৰ সংক্ৰান্তি ফ্ৰম পেন ইণ্ডিয়া টু আসাম মাঘ বিহু এই যেটো এই মকৰ সংক্ৰান্তি উৎসৱটো ভাৰতৰ বিভিন্ন জায়গাত বেলেগ বেলেগ নামেৰে ইয়াত নামাকৰণ কৰা হয় আৰু অসমত বিশেষকৈ ইয়াক মাঘ বিহু বুলি কোৱা হয় Every year on 14 January, India observe Makar Sankranti, a pan-India solar festival. It was a solar festival in Assam. It is celebrated in Magh Bihu ba Bhogali Bihu boliu kowa hoy, highlighting the deep cultural link between astronomy, agriculture and community life. A pan-Indian solar festival, Makar Sankranti marked the sun's transition into the Capricorn, Makara, zodiac sign, signaling the beginning of Uttarayan. Aru এই যেটো সানৰ মুভমেন্টৰ পিছতে ইয়াত গণ্য কৰা হয়তো উত্তৰায়ণ হিচাপে কনসিডাৰ্ড অস্পিচিয়াছ ফেজ ইন ইণ্ডিয়ান থট আৰু এটো ইণ্ডিয়ান মাইথোলজিত বা আমাৰ ইণ্ডিয়াৰ কালচাৰৰ মতে এই যেটো সময়টো এই সময়টো বহুত অস্পিচিয়াছ সময় বা বহুত ভাল সময় বুলি বহুত পুণ্য সময় বুলি গণ্য কৰা হয় আনলাইক মোস্ট হিন্দু ফেষ্টিভেল বেছড অন লুনাৰ ক্যালেন্ডাৰ মকৰ সংক্ৰান্তি ফলো দা সোলাৰ ক্যালেন্ডাৰ মেকিং ইটস ডেট ৰিলেটিভলি ফিক্স আৰু যিমানবিলাক ইণ্ডিয়াৰ বেসিক্যালি হিন্দু ফেষ্টিভেল বিলাক ইট ইজ বেছড অন লুনাৰ ক্যালেন্ডাৰ কিন্তু এই যেটো মকৰ সংক্ৰান্তি যেটো এটো ফেষ্টিভেল ইট ইজ বেছড অন সোলাৰ ক্যালেন্ডাৰ আৰু সেই কাৰণে ইয়াৰ ডেটটো জেনাৰেলি ফিক্স থাকে 14 তাৰিখৰ দিনাখনে বিহু উদযাপন কৰা হয় অসমত তেনেকুৱাই হয় ইট সিম্বলাইজ ৰিনিউৱেল গ্ৰেটিটিউড এণ্ড হোপ ৰোটেড ইন এগ্ৰিগেন ৰিদমিক্স এণ্ড সিজনেল চেঞ্জ এক্ৰছ ইণ্ডিয়া মকৰ সংক্ৰান্তি ইজ নন বাই ডিফাৰেণ্ট নেমছ আৰু বেলেগ বেলেগ ৰাজ্যত ইয়াৰ নামটো বেলেগ বেলেগ নামেৰে নামাকৰণ কৰা হয় পোংগল বুলি তামিলনাডুত জানে উত্তৰায়ণ বুলি গুজৰাটত সেলিব্ৰেট কৰে মাঘী বুলি পাঞ্জাব বা হাৰিয়ানাত সেলিব্ৰেট কৰা হয় খিচিৰি বুলি উত্তৰ প্ৰদেশত কৰা হয় পুষ সংক্ৰান্তি বুলি ওয়েষ্ট বেংগলত কৰা হয় আৰু আমাৰ অসমত মাঘ বিহু বা ভোগালী বিহু বুলি ইয়াক সেলিব্ৰেট কৰা হয় ডিসপাইট ৰিজনাল ডাইভাৰ্সিটি দ্য ফেষ্টিভেল শ্বেয়াৰ এ কমন থিম অফ হাৰ্ভেষ্ট সেলিব্ৰেশন এণ্ড সোলাৰ ৱাৰ্শ্বিপ ইয়াৰ যদি আমি স্পিৰিচুৱেল সিগনিফিকেন্স চাওঁ অকমান ঠিক আছে সেক্ৰেড টেক্স এছ'চিয়েটেড উত্তৰায়ণ উইথ লিবাৰেশনছ ইন দ্য মহাভাৰতা ভীষ্ম পিতামহ চুজ দিছ ডে ফৰ ইচ্ছা মৃত্যু আৰু মহাভাৰততো যি ভীষ্ম পিতামহ তেখেতে এই দিনটোতে বাছি উলাইছিলে তেখেতে নিজেই মৃত্যু হ'ব বুলি কাৰণ এই দিনটো বহুত লাকি দিন বা এটা অস্পিচিয়াছ দিন বা বহুত বেছি আমাৰ কি বুলি কয় অস্পিচিয়াছ ডে বুলি এটো গণ্য কৰা হয় হিন্দু মাইথোলজিৰ মতে হোলি ৰিভাৰ বাথছ এট গংগা যমুনা গোদাবৰী কৃষ্ণ এণ্ড কাবেৰী আৰ বিলিভ টু পিউৰিফাই বডি এণ্ড সোল আমাৰ অসমত ইয়াৰ ইউনিক এক্সপ্ৰেছন আমি যদি চাওঁ মাঘ বিহু সেলিব্ৰেট এবান্ডেন্স ভোগ আফটাৰ দ্য উইণ্টাৰ হাৰ্ভেষ্টৰ পিছত জেনেৰেলি উইণ্টাৰ হাৰ্ভেষ্টৰ পিছত এই ফেষ্টিভেলটো সেলিব্ৰেট কৰা হয় ইট ৰিফ্লেক্ট আসাম সিনক্ৰেটিক কালচাৰ শেপ বাই অষ্ট্ৰিক টিবেটো বুৰমান টাই এণ্ড আৰিয়ান ইনফ্লুৱেঞ্চ ইয়াত যদি আমি কিছুমান চাওঁ আমাৰ ইয়াত কেনেকুৱা হয় মানে আমাৰ মাঘ বিহুত ভেলাঘৰ সজা হয় টেম্পৰাৰী হাটছ বিল বাই ইউথ ইন দ্য অপেন ফিল্ড আমাৰ ধান কটাৰ পিছত সেই ধান পথাৰত খেতি পথাৰত ভেলাঘৰ বা আমাৰ মেজি ঘৰ তাত সজা হয় তাতে যিদিনাখন উৰুকাৰ নাতি তাতে কমিউনিটি ফিষ্ট হয় মিউজিক হয় ডান্স হয় এণ্ড ষ্টৰি টেলিং হয়
তাৰপিছত এটা ইউনিক মেজি আমাৰ ইয়াত বনোৱা হয়, বনফায়াৰ লিটেড ডন, ৰাতিপুৱা পিছদিনাখন বিহুৰ দিনাখন মেজি জ্বলোৱা হয়, চিম্বলাইজিং ফেয়াৰৱেল টু উইণ্টাৰ এণ্ড প্ৰেয়াৰ ফৰ কালেক্টিভ ৱেলবিং, অফাৰিং অফ ৰাইচ, চিছেম, লেণ্টিলছ এণ্ড পিঠাছ টু দ্য ফায়াৰ ডেইটি, আৰু যি অগ্নি দেৱতাক পিঠা আমাৰ যি শস্য এইবিলাক অৰ্পণ কৰা হয়। ঠিক আছে, ইয়াত যদি আমি ইয়াত আমাৰ কালচাৰেল চিম্বলিজম যদি চাওঁ, স্কলাৰ ষ্ট্ৰেছ মেজি টু প্ৰি বেদিক ফায়াৰ ৱৰশ্বিপ লেটাৰ ইণ্টিগ্ৰেটেড উইথ আৰিয়ান ৰিচুৱেল, ফায়াৰ পিউৰিফাইডছ দ্য এনভাইৰনমেণ্ট এণ্ড চিম্বলিকেলি ব্ৰাণ্ড এৱে হাৰ্ডশ্বিপ, যিবিলাক দুখ অনাদন এইবিলাক শেষ কৰি এটা নতুন এটা নতুন জাৰ্ণি বা এটা নতুন বিগিনিঙৰ আশা মানুহে কৰে। তাৰপিছত আমাৰ এইটো এগ্ৰেৰিয়ান ৰুটছ বা কমিউনিটি ইথছৰ লগতো জড়িত, যি আমাৰ উইণ্টাৰ হাৰ্ভেষ্ট খতম হোৱাৰ পিছত, শেষ হোৱাৰ পিছত মানুহে একেলগে এই বিহুটো উদযাপন কৰে। ঠিক আছে, ছ'চিয়েল ভেলুজ, মাঘ বিহুজ reinforces collective joy, sharing equality, where household celebrate together beyond caste and class. তো এই যিটো মকৰ সংক্ৰান্তি এইটো এটা সোলাৰ ফেষ্টিভেলৰ লগত জড়িত। ঠিক আছে, সোলাৰ কেলেণ্ডাৰৰ লগত জড়িত। প্ৰত্যেক বছৰে জেনেৰেলি 14 জানুৱাৰীত এই ফেষ্টিভেলটো অবজাৰ্ভ কৰা হয়। বিভিন্ন দেশত বিভিন্ন অসমৰ বিভিন্ন ৰাজ্যত বেলেগ বেলেগ নামেৰে ইয়াত নামাকৰণ কৰা হয়, যেনেকৈ গুজৰাটত উত্তৰায়ণ বুলি কয়, তামিলনাডুত পংগল বুলি কয়। ঠিক আছে, আমাৰ উত্তৰ প্ৰদেশক খিচৰি বুলি কোৱা হয়, আৰু অসমত ইয়াক মাঘ বিহু হিচাপে চেলিব্ৰেট কৰা হয়। That's all for today. Thank you.